হাতির বাবে খাদ্য তৈয়ার করে আহিছে 12খন গাঁওলোকে জিতু সময়ত বিভিন্ন ঠাইত হাতি মানুহৰ সংঘাত হোৱা পৰিলক্ষিত হৈছে সেই একে সময়তে একাংশ লোকে হাতিৰে গঢ়ি তুলিছে বন্ধুত্ব জাক জাক বনৰিয়া হাতিৰ বাবে খখ বিঘা মাটিত কৰিছে খেতি নগাৰ সাপানলাৰ হাতিখুলিত হাতিৰ বাবে খেতি কৰি হাতি মানুহৰ সংঘাত ৰোধ কৰি আহিছে গুৱাহাটীৰ প্ৰদীপ কুমাৰ ভূঞাৰ নেতৃত্বত আৰু সাপানলাৰ হাতি বন্ধু বিনোদ দুলুৰ বৰাৰ সহযোগত 12খন গাঁৱৰ লোকে প্ৰায় 8 বছৰ ধৰি হাতিৰ বাবে খাদ্য যোগাৰ কৰি আহিছে হাতিখুলিৰ সমতল ভূমিত 200 বিঘা আৰু পাহাৰৰ ভূমিত 500 বিঘা খেতি কৰি আহিছে খালি ধান নেপিয়াৰ ব্ৰুন গ্ৰাছ কুম্ভীৰ কাকো বেম্বু ঔটেঙা কঠাল আদি খেতি কৰি আহিছে পূৰ্বে সাপানলাত হাতিয়ে বহু লোকৰ ঘৰ খেতি বাতি দস্ত কৰি জলাঞ্চল তছনছ কৰি আহিছিল কিন্তু হাতি বন্ধু প্ৰদীপ কুমাৰ ভূঞা আৰু বিনোদ দুলু বৰাৰ নেতৃত্বত 12খন গাঁৱৰ লোকে সহযোগ কৰি হাতিখুলিত এটা পাহাৰত 500 বিঘা খেতি কৰিবলৈ লয় আৰু কাষতে থকা 200 বিঘা সমতল ভূমিত খেতি কৰি আহিছে ইহামে নেপিয়াৰ ব্ৰুম গ্ৰাছ এলিফেন আপেল জেক ফ্ৰুট আৰু কাকো বেম্বো লগাই আহে পুৰি চাল ইহামে খাতা হি ৰহতা হে আৰু যাহাঁ নৱেম্বৰ ডিচেম্বৰ মে যাহাঁ পুৰা ঝুন এক সাথ হোকে গাঁও গাঁও কা হামলা কিয়া থা আভি ও নাহি হো ৰা হে কিউকি এক তৰফ ধান খেতি দূসৰি তৰফ যো নেপিয়াৰ গ্ৰাছ বগেৰা হে ও খানে কে লিয়ে ভৰপূৰ মিল জাতা হে উনকে ইলাভা হাম লোগোনে এক যো পানী কে লিয়ে উনকো সোর্স দে দিয়া যাহাঁ হাতি কে লিয়ে সংৰক্ষণ কে লিয়ে যো ফুড সিকিউৰিটি আৰু পানী কা বহুত হি জৰুৰী হে হাম লোক হাতি বন্ধু নে ও সারা ইন্তজাম কৰি দিয়া আবি হাতি কা ৰেষ্টুৰেণ্ট হি সমজিয়ে কি হাতি ইহাঁ আকে ফ্ৰী মন চে হেপিলি ইহাঁ মে যো উনকা খাদ্য হে একচেপ্ট কৰতা হে আৰু গাঁও ৱালে কো কোই ডিষ্টার্ব নাই কৰতা হে হাতি বন্ধু সংস্থাটোৱে বৰ্তমান সময়লৈকে চৰকাৰৰ ফালৰ পৰা কোনো সহায় পোৱা নাই যদিও ৰাইজৰ লগত মিলি হাতিৰ বাবে খাদ্য যোগাৰ কৰিছে জানিব পৰা মতে কেৱল হাতীয়েই নহয় বাঘ অজগৰৰ লগতে কেইবাটাও জীৱ জন্তুৱে খেতি কৰা পাহাৰত জিৰণি লৈছে সমান্তৰালভাৱে হাতী বন্ধু সংস্থাটোৱে অসমৰ বিভিন্ন ঠাইত বহু জীৱ জন্তু উদ্ধাৰ কৰি আহিছে নগাঁৱৰ পৰা চিংকু শইকীয়া ৰিপৰ্ট লোকেল 18